Hello friends, more Moshumi apnalo hokoluke welcome korisu more channel mouchumicreation Stich and style loke aji moi apnalokor karone eta requested video loi ahisu aro ajire video to moi apnaloko keneko ami petikotor cutting aro silai koribo paro ei duta bostu ekeloge dekham so apnaloke jodi hikibo bisarise tenehole video to bhalkoi sabo aro jodi video to sai bhal lage tenehole like share comments kori dibo jodi mur channel to apnaloke etaloge subscribe korana nai tenehole subscribe kori lobo aro subscribe korte apnaloke লোকে সাবস্ক্রাইব অপশনটো টিপার পিছত কাখত এটা বেল চিহ্ন থাকিব হে বেল চিহ্নটো আপোনালোকে টিপি দিব ঠিক আছে সো फ्रेंड्स এতিয়া আমি ভিডিওটোলে আগবাঢ়ি যাও फ्रेंड्स আপোনালোকে যেটো হোয়াইট কালারৰ কাপোৰ দেখিছে এই কাপোৰটো মই পেটিকোট বনাবলৈ ব্যৱহাৰ কৰিছো সো এই কাপোৰটো 2 মিটাৰ আছে পেটিকোটৰ কাৰণে সাধাৰণতে আমি তিনিটা মেজাৰমেণ্ট লব লাগিব আৰু সেই মেজাৰমেণ্ট কেইটা মই আপোনালোকক স্ক্ৰিনত দি দিছো আপোনালোকে চাই লওক প্ৰথমতে আমি লব লাগিব ওয়েস্ট মানে কমৰৰ মেজাৰমেণ্টটো আৰু এটো হৈছে 30 লেন্থ মানে যেটো কমৰৰ দি সেইটো লব লাগিব 33 আৰু বেল্ট আছে 5 ইয়াত আপোনালোকে চাওক যেটো কমৰ আৰু দিঘৰ যেটো মেজাৰমেণ্ট দেখিছে সেই মেজাৰমেণ্টটো সাইজ অনুসৰি সকলোৰে কম বেছি হ'ব পাৰে সো আপোনালোকে নিজৰ যেতিয়া জুখমাখবোৰ লব তেতিয়া আপোনালোকে ভালকৈ মেজাৰমেণ্টটো লৈ লব এই জুখবোৰ মই নিজৰ মতে লৈছো আৰু বেল্টৰ কাৰণে যেটো দেখিছে 5 ইঞ্চি সেই 5 ইঞ্চিটো সকলো সাইজৰ কাৰণে একে থাকিব সেইটো সেন্স নহয় গটিকে ফ্ৰেন্ডছ এটা আপোনালোকে মেজাৰমেণ্টটো দেখিলে সো মই এটা আপোনালোকক কাটিংটো কেনেকৈ কৰিব লাগে সেইটো আপোনালোকক মই এটা দেখুৱাই আছো फ्रेंड्स पेटीकोटर कारणे आमी जेतु 2 मिटर कपूर लिसिलो हे 2 मिटर कपूर तो आपना लोके डबल फोल्ड करि लबो सो डबल फोल्ड करिले हेतु आमी सारीटा पीस पाम सो आपना लोगो मा देखायसो एतु एता दुत्ता तीनटा आरो सारीटा सो ए सारीटा पीस तो आमी पाइ जा आपना लोगो मा आकयबार देखायसो एतु होइसे दुत्ता आरो एतु होइसे तलर फाले दुत्ता ठीक आसे सो सारीटा पीस आमार होय गयसे फ्रेंड्स इतिया आमी प्रथमते बेल्टर मेजरमेंट तो लबो लाइबो सो बेल्टर मेजरमेंट तो आपन लगे जेतिया फ्रंट साइडत मेजरमेंट लबो तिते आमार बोथ साइड कटिंग करूते सुविधा होबो सो ए कारणे मय इतिया प्रथमते बेल्टर मेजरमेंट तो लइलम सो बेल्ट असे आमार 5 सो मय याते टेपडल राखिसु आरो मय इतिया 5 ओट मार्किंग एटा करिलम सो आपन लगे मय देखायसो एतु साउ मय याते 5 ओट मार्किंग करिसु इतिया ए मार्किंग तोर पुने पुने आपन लगे सीधा कोय मार्जिन तानी लबो ठीक আছে একেবারে হে কোন হেটু ভালো লাগে আপোনালোকে মার্জিন তো তানি লবো সো এইটু সব फ्रेंड्स মই মার্জিন তো তানি লৈছো একেবারে তার লগে হেতু মোরল এটা মই এটা কাটিং তো করি এইটু সব फ्रेंड्स জিটু পেটিকোটর বেল্টর কাটিং আছিলে হে বেল্টর কাটিং তো মই করি লৈছো এইটু দুটা ইয়াতে মানে টুকুরা উলাইছে 1 মিটার করে সো এই দুটা টুকুরারে পড়া মই এতিয়া এটা বেল্ট বনাম আর এই যেটো কাপড় দেখিছে সাউক এইটো কাপড়ৰ টুকুরা দৰে মই বেল্টও বনাম আর আমার যেটো পেটিকোটত রসি ব্যৱহাৰ কৰা হয় হে রসিডাল মই এই যেটো কাপড়ৰ টুকুরা দেখিছে আপোনালোকে এই কাপড়ৰ টুকুরারে মই রসিডাল বনাম ঠিক আছে সো फ्रेंड्स আপোনালোকে বেল্টৰ কাটিং দেখিলে এতিয়া পেটিকোটৰ সম্পূৰ্ণ কাটিংটো মই আপোনালোকক দেখুৱাই আছো এতিয়া সব फ्रेंड्स পেটিকোটৰ কাটিংৰ কাৰণে প্ৰথমতে আপোনালোকে কাপোৰটো ফোৰ ফোল্ড কৰি লব এটো মোৰ ফোৰ ফোল্ড আছে এতিয়া মই ফাৰ্ষ্টতে 5 ইঞ্চিত দাগ এটা দিলম আপোনালোকে যেটো ফোল্ড এৰিয়া আছে হে ফোল্ড এৰিয়াটোৰ পৰা আপোনালোকে 5 ইঞ্চিত প্ৰথমতে দাগটো দি লব ঠিক আছে এতিয়া সব মই এতে 5 ইঞ্চিত দাগটো দিম এইটো সব फ्रेंड्स ইয়াতে মই 5 ইঞ্চি দাগটো দিলোছো এতিয়া আমাৰ যেটো পেটিকোটৰ বিপৰীত ফালটো আছে হে বিপৰীত ফালটোৰ ফালে আমি জেনেকুৱাকে 5 ইঞ্চি ইফালে দিছিলো হেতু মুৰটো আমি 5 ইঞ্চিত দাগ এটা দিলম সো মই এটা আপোনালোকক দেখুৱাই আছো এটা সব फ्रेंड्स ইয়াতে মই 5 ইঞ্চি দাগ এটা দিলম এফালে যিমান দিছে এফালে হিমানে দিব লাগিব আপোনালোকে বেলেক বেলেক কই নিদিব দাগবোৰ এতিয়া চাও এই যেটো পইণ্টছ আছে এই পইণ্টছটোৰ পৰা আপোনালোকে এই মুৰৰ যেটো পইণ্টছ আছে সেই পইণ্টছটোৰ লগত আপোনালোকে দুটা পইণ্টছ মিলাই লব মার্জিন টানি লব স্কেল পাতাৰে আৰু মার্জিনডাল বেকা হ'ব লাগিব এটো সিধা নহয় ঠিক আছে অলপ বেকা হ'ব
এইটো সব এতিয়া সব ফ্রেন্ডস এই যেটো মার্জিনটো দেখিছে এই মার্জিনটো পুনে পুনে আমি কাটিংটো কৰিব লৈব ঠিক আছে জেনেকো আছে তেনেকুৱাকে আপোনালোকে কাটিংটো কৰি লব কাটিংটো কৰি উঠাৰ পিছত মই আপোনালোক দেখুৱাই আছো এইটো সব ফ্রেন্ডস পেটিকোটৰ কাৰণে যেটো মই বেকাকে মার্জিন টানিছিলো হে মার্জিনটোৰ পুনে পুনে মই কাটিংটো কৰি লৈছো অইন এটা মুৰলৈ এইটো সব এতিয়া সব ফ্রেন্ডস পেটিকোটৰ কাটিং কৰা পিছত আমাৰ জিগিটা পার্টস ওলাইছে হে পার্টস গিতা আমি অলপ সময়ৰ কাৰণে অতৰাই ৰাখিম কাৰণ আমাৰ দুটা পিস ফ্রন্ট আৰু বেক হেগিটা আমি সমানকৈ কাটি মিলাই লব লাগিব সো 2 মিটাৰ কাপোৰৰ পৰা আমাৰ চাৰিটা পিছৰ টুকুৰা ওলাই সো হে চাৰিটা পিছৰ পৰা মই দুটা পিস লৈ কেনে আপোনালোকক দেখুৱাই আছো কাটিংটো কেনে কৰিব লাগে এই দুটা পিছৰ পৰা এটা পিস আপোনালোকে লৈ লব সো এটা পিছৰ হে মই কাটিংটো দেখাম বাকি তিনিটা পিছৰ কাটি হে একে প্ৰসেছতে হ'ব সো এতিয়া কাটিংটো কৰিবৰ কাৰণে প্ৰথমতে আপোনালোকে এটা টুকুৰাৰ মানে কাপোৰটো আপোনালোকে সমানকৈ ভাঁজ কৰি ল'ব মই যেনেকুৱাকৈ ভাঁজ কৰিছোঁ তেনেকুৱাকৈ আপোনালোকে সমানকৈ ভাঁজ কৰিব যেতিয়া ভাঁজ কৰিব ভাঁজ কৰাৰ সময়ত আপোনালোকে দেখিব যে দুটা সাইড কিন্তু মিল হোৱা নাই মানে তল আৰু ওপৰৰ ফালে লক্ষ্য কৰিব এইটো চাওক মই তলৰ ফালেও অলপমান বেছি হৈ আছে আৰু ওপৰৰ ফালেও বেছি হৈছে সো এই বেছি হোৱা অংশখিনি আমি সমানকৈ কাটি দুটা ফাল মানে ফ্ৰণ্ট আৰু বেক দুটা ফাল আমি মিলাই ল'ব লাগিব ঠিক আছে এইটো চাওক মই আপোনালোকক দেখুৱাই দিছোঁ এই দুটা ফল আমি মিলাই ল'ব লাগিব বেকা যিখিনি হৈ আছে চ' এতিয়া মই আপোনালোকক কাটিংটো কৰি দেখুৱাই আছোঁ এইটো চাওক ফ্ৰেণ্ডছ আপোনালোকে দেখিছে মই সমানকৈ এইটো কাটি লৈছোঁ এতিয়া এইটো যেনেকুৱাকৈ কাটিছে আপোনালোকে ঠিক সেইদৰে আমাৰ তলৰ ফালটো যিটো আছে সেইটোতো অলপ বেছি হৈ আছে চ' সেইটো কাটিবৰ কাৰণে ফ্ৰণ্ট পাৰ্টৰ লগত সমানকৈ মিলাই লৈ আপোনালোকে কাটিংটো কৰি ল'ব ঠিক আছে এতিয়া চাওক ফ্ৰেণ্ডছ আপোনালোকে এইটো চাওক এইটো মই সমানকৈ কাটি লৈছোঁ আৰু আমাৰ ওপৰৰ ফালটো ঠিক সেইদৰে সমানকৈ আমাৰ কটা হৈ গৈছে এতিয়া চাওক আমাৰ এই যিটো পাৰ্টটো মই কাটি দেখুৱাইছোঁ আমাৰ তিনিটা পিচ আছে আৰু সেই তিনিটা পিচটোক আপোনালোকে এই প্ৰচেছতে কাটিং কৰি ল'ব ঠিক আছে এতিয়া চাওক ফ্ৰেণ্ডছ পেটিকোটৰ যিটো আমাৰ অপেন পাৰ্ট আছিলে সেই অপেন পাৰ্ট চাৰিটা আমাৰ কাটিং কৰা হৈ গৈছে এইটো হৈছে পেটিকোটৰ ফল্ড এৰিয়া হয় চ' এই ফল্ড এৰিয়াটো আমাৰ মই এবাৰ দেখুৱাই দিছোঁ এইটো চাওক এতিয়া এই ফল্ড এৰিয়াটো আপোনালোকে সমানে দুইভাঁজ কৰি ল'ব আৰু এইটো দুটা পাৰ্টছ ওলাব মই এটা পাৰ্টছৰে কাটিংটো কৰি দেখুৱাম অইন এটা পাৰ্টছৰ আপোনালোকে সেয়াকে প্ৰচেছতে কাটিং কৰিব এতিয়া আপোনালোকে আকৌ সমানকৈ দুইভাঁজ কৰিব আৰু ভাঁজকেইটা মিলাই ল'ব যেনেকুৱাকৈ অপেন পাৰ্ট কাটিছিলে ঠিক সেই একে প্ৰচেছতে আপোনালোকে এই কাটিংটো কৰিব লাগিব ঠিক আছে চ' আমাৰ কাটিংটো তলত আৰু ওপৰৰ ফালে হ'ব এতিয়া মই আপোনালোকক তলৰ ফালে যিহেতু বেছি হৈ আছে চ' এই পাৰ্টটো মই এতিয়া কাটি দেখুৱাই আছোঁ এতিয়া চাওক ফ্ৰেণ্ডছ তলৰ পাৰ্টছটো আমাৰ কটা হৈ গৈছে এতিয়া আমাৰ ওপৰৰ পাৰ্টছটো অলপ বেছি হৈ আছে চ' এই বেছি হৈ থকা অংশখিনিও আমি কাটি আঁতৰাই ল'ম ওপৰৰ ফালৰ কাটিংটো আমাৰ হৈ গৈছে এইটো চাওক এতিয়া যেনেকুৱাকৈ কাটিংটো আপোনালোকে কৰিছে এই ফল্ড এৰিয়াৰ আৰু আমাৰ যিটো অইন এটা পাৰ্টছ আছে সেইটোৰ আপোনালোকে কৰি ল'ব কাটিং টিং এইটো চাওক ফ্ৰেণ্ডছ পেটিকোটৰ আমাৰ সম্পূৰ্ণ কাটিং হৈ গৈছে এতিয়া মই আপোনালোকক কেনেকৈ চিলাইটো কৰিবলৈ সেইটো দেখুৱাম আৰু চিলাইটোৰ কৰিবৰ কাৰণে প্ৰথমতে আমাৰ পেটিকোটৰ ছয়টা পিচ ওলাই চ' ছয়টা পিচৰ মই তিনিটা পিচহে ইয়াত লৈছোঁ বাকী তিনিটা পিচটো আপোনালোকে সেই একে প্ৰচেছতে মই যিটো প্ৰচেছ দেখাওঁ সেইমতে আপোনালোকে চিলাইটো কৰি ল'ব ঠিক আছে এতিয়া চাওক ফ্ৰেণ্ডছ এইটো আমাৰ যিটো ফল্ড হৈ থকা এৰিয়া এই সেইটো প্ৰথমতে মই মিলি দেখুৱাই দিছোঁ এতিয়া ইয়াৰ লগত কেনেকৈ আমাৰ অপেন পাৰ্টছকেইটা মিলাব লাগিব চিলাইৰ কাৰণে সেইটো মই দেখুৱাই আছোঁ চ' প্ৰথমতে আপোনালোকে অপেন পাৰ্টছ দুটা লৈ ল'ব এইটো চাওক এই দুটা অপেন পাৰ্টছ মই লৈ লৈছোঁ এতিয়া অপেন পাৰ্টছৰ এটা ফাল এইটো বেকা আছে এইটো চাওক
আপোনালোকে দেখিছে আৰু এই ফালটো যেটো দেখিছে এটো সিধা আছে ঠিক আছে এতিয়া পেটিকোটৰ সিলাই কৰিব কাৰণে প্ৰথমতে আপোনালোকে যেটো আমাৰ সিধা অংশ আছে এই সিধা অংশটো বেকা অংশটোৰ লগত মিলাই লব লাগিব ঠিক আছে বেকাৰ লগত বেকাটো নিমিলাব বেকাৰ লগত যেটো আমাৰ সিধা অংশ আছে এই সিধা অংশটো আপোনালোকে মিলাই লব এইটো চাওক ইয়াতে মই মিলাই দিছো সমানকৈ ভালকৈ মিলাই লব তললৈকে মিলাই লব এটো এতিয়া আপোনালোকে এটা ফাল আমাৰ মিলোৱা হৈছে সো আমাৰ যেটো অইন এটা সেই অইন এটা পার্টসটো আপোনালোকে একে প্ৰসেছতে মিলাই লব বেকাৰ লগত এটো সিধা যেটো ফাল আছে এটো আপোনালোকে মিলাই লব এটো সিধা ফাল হয় এটো মই ইয়াতে মিলাই দিম এইটো চাওক ফ্ৰেণ্ডছ এইটো মই ইয়াতে মিলাই দিছোঁ এতিয়া চিলাইটো আপোনালোকে কেনেকৈ কৰিব লাগিব মই কৈ আছোঁ এতিয়া চাওক যেনেকুৱাকৈ আমি মিলাই লৈছোঁ ফ্ৰণ্ট আৰু বেক দুটা পাৰ্ট সেইমতে আপোনালোকে চিলাইটো ইয়াত কৰি যাব ওপৰৰ পৰা তললৈকে আৰু অইন এইফালেও সেই একে প্ৰচেছ ওপৰৰ পৰা আপোনালোকে তললৈকে চিধাকৈ চিলাইটো মাৰি দিব ঠিক আছে তাৰপিছত আমাৰ যিটো মাজৰ অংশটো আছে সেইটো অপেন এইটো অপেন হৈ আছে চ' এইটো এতিয়া চিলাব নালাগে সেইটো পিছত চিলাব লাগিব যিটো আমাৰ অইন এটা পাৰ্টছ আছে সেইটো যেতিয়া আমাৰ হৈ যাব সেই পাৰ্টটো চিলাই লোৱাৰ পিছতহে আমি ফ্ৰণ্ট আৰু বেক দুয়োটা ছাইড আমি সমানকৈ মিলাই লৈ চিলাব লাগিব এইটো চাওক ফ্ৰেণ্ডছ পেটিকোটৰ ফ্ৰণ্ট ছাইড আৰু বেক ছাইড দুয়োটা আমাৰ কাটিং কৰি চিলাই কৰি লৈছোঁ আৰু এইটো যিটো দেখিছে এইটো হৈছে বেক ছাইড আৰু এইটো হৈছে ফ্ৰণ্ট ছাইড চ' এতিয়া এইটো আমাৰ অপেন হৈ আছে এইফালে চাওক এইটো অপেন আছে আৰু এইফালে ছাইডতো অপেন আছে চ' আমি এটা ছাইডটো আমি চিলাই কৰি লওঁ এইফালে তললৈকে আমি চিলাইটো কৰি ল'ম ঠিক আছে মই চিলাইটো কৰাৰ পিছত আপোনালোকক দেখুৱাই আছোঁ এইটো চাওক ফ্ৰেণ্ডছ যিটো পেটিকোট আছিলে তাৰে যিটো ছাইড চিলাই আছিলে সেইটো মই কৰি লৈছোঁ এইটো চাওক এই ছাইড চিলাইটো কৰা হৈ গৈছে তললৈকে মই চিলাইটো কৰি লৈছোঁ এবাৰ মই আপোনালোকক মেলি কেনে দেখুৱাই আছোঁ এইফালৰ যিটো পাৰ্ট আছে আমাৰ এইটো অপেন আছে আৰু আমাৰ ভিতৰৰ ফালটো এইটো ক্লোজ হৈ গৈছে এইটো চাওক চিলাই কৰাৰ পিছত এতিয়া চাওক ফ্ৰেণ্ডছ যিটো আমাৰ অপেন পাৰ্ট আছে এইফালে চাওক এই যিটো অপেন পাৰ্ট আছে এই পাৰ্টটো আপোনালোকে দুয়োটা ছাইডতে বিপৰীত ফালে চিলাইটো কৰি ল'ব ঠিক আছে এইফালৰ ফ্ৰণ্ট পাৰ্টটো মই মানে যিটো চিলাই আছে সেইটোৰ ফালে মই ফাৰ্ষ্ট দি কিনে চিলাইটো কৰি ল'ম আৰু যিটো আমাৰ তলৰ ছাইড আছে এইটো চাওক যিটো তলৰ ছাইড আছে এইটো আপোনালোকে বিপৰীত ফালে কৰিব ঠিক আছে ওলোটা ফালে লৈ চিলাইটো কৰি দিব মুঠতে যিটো ফালে চিলাই কৰা আছে সেইফালে আপোনালোকে চিলাইটো কৰিব তাৰপিছত চিলাইটো হোৱাৰ পিছত চিলাইটো হোৱাৰ পিছত তাৰপিছত আমি বেল্টটো ফিটিং কৰিব লাগিব চ' বেল্ট কেনেকৈ ফিটিং কৰিব লাগে সেইটো মই দেখুৱাই আছোঁ আপোনালোকক প্ৰথমতে এইটো চিধা কৰি ল'ব পেটিকোটটো যিটো চিলাই কৰা আছে সেইটো তলৰ ফালে ৰাখিব আৰু যিটো আমাৰ পেটিকোটৰ ফ্ৰণ্ট ছাইড আছে সেইটো ওপৰৰ ফালে থাকিব তাৰপিছত যিটো বেল্টৰ টুকুৰা আমি কাটি উলিয়াইছিলোঁ সেই বেল্টৰ টুকুৰাটো আপোনালোকে লৈ ল'ব লৈ তাৰপিছত যিটো আমাৰ পেটিকোটৰ চিলাই কৰা অংশ আছে সেই অংশটোৰ লগত তলৰ ফালে আমি মিলাই লৈ চিলাইটো কৰিব লাগিব ঠিক আছে পেটিকোটটো আমাৰ চিধা আছে চ' বেল্টটো আমি মূৰৰ ফালে ৰাখিম পেটিকোটৰ চ' এইটো চাওক এইফালে চিলাই আছে চ' চিলাইটো আমি ভিতৰৰ ফালে কৰিম চিলাইবোৰ আমাৰ ভিতৰৰ ফালে থাকিব এইফালে দি এনেকুৱাকৈ ওপৰৰ পৰা একেবাৰে ইটো মূৰৰ পৰা সিটো মূৰলৈকে আপোনালোকে গোটেই চিলাইটো কৰি ল'ব একে লাইনতে চিলাইটো কৰি ল'ব ঠিক আছে একেবাৰে এই মূৰটোলৈকে আপোনালোকে চিলাইটো কৰি ল'ব এইটো চাওক ফ্ৰেণ্ডছ যিটো বেল্ট আছিলে বেল্টৰ চিলাইটো মই কৰি লৈছোঁ এতিয়া এই বেল্টটো আপোনালোকে সমানকৈ দুই ভাঁজ কৰি ল'ব
আৰু তাৰ পিছত আমি সিলাইটো কৰি দিব লাগিব এটা সিলাইটো কেনেকৈ কৰিব লাগিব মই কৈ আছো এই যেটো সিলাই আছে তলৰ ফালে এটো চাও এই তলৰ ফালৰ সিলাইটোৰ লগত আপোনালোকে বেলটো মিলাই লৈ পুনে পুনে সিলাইটো মাৰি লব ঠিক আছে একেবাৰে যিমানখিনি আমাৰ বেলটো দীঘল আছে তাৰ লগে আপোনালোকে সিলাইটো কৰি লব এইটো চাওক ফ্ৰেণ্ডছ পেটিকোটৰ যিটো বেল্ট আছিলে সেই বেল্টৰ চিলাইটো মই কৰি লৈছোঁ আপোনালোকক এবাৰ দেখুৱাই দিছোঁ মই এইটো চাওক এতিয়া আমি পেটিকোটটো জইন কৰিব লাগিব চ' জইন কৰিবৰ কাৰণে আমি প্ৰথমতে পেটিকোটটো ডাবল ফোল্ড কৰি ল'ম এইটো অ'পেন হৈ আছে চ' সেইটো মই ডাবল ফোল্ড কৰি ল'ম দুয়োটা মোৰ তলৰ আৰু ওপৰৰ ফালে মোৰ দুটা আপোনালোকে সমানকৈ মিলাই ল'ব এতিয়া চাওক ফ্ৰেণ্ডছ আপোনালোকে এই যিটো চিলাই দেখিছে এই চিলাইটো আপোনালোকে আগতে মাৰি ল'ব ঠিক আছে তাৰপিছতে বেল্টটো ফিটিং কৰিব এই চিলাইটোৰ পৰা আমি যিখিনি চিলাই কৰা আছে সেই অংশখিনি আমি এৰি দিম তাৰপিছত চিলাইৰ তলৰ পৰা আমি পেটিকোটটো আমি ফিটিং কৰিম ওপৰৰ ফালে এইটো অ'পেনে থাকিব আপোনালোকে পুৰণা পেটিকোটবোৰ চাই ল'ব এইফালৰ লাইনটো আপোনালোকে ভালকৈ মিলাই লৈ এইটো চিলাই কৰি দিব এই মাজভাগৰ পৰা আপোনালোকে তললৈকে চিলাইটো কৰি লোৱাৰ পিছত তাৰপিছত পেটিকোটৰ যিটো ফল্ড এৰিয়া থাকে সেই ফল্ড এৰিয়াটো আপোনাৰ চিলাই ল'ব লাগিব প্ৰথমতে এই লাইনটো চিলাই ল'ব তাৰপিছত আপোনালোকে এইটো দুটা ভাঁজ কৰি তলৰ লাইনটো চিলাই ল'ব ফ্ৰেণ্ডছ এইটো চাওক যিটো বেল্ট আছিলে বেল্টৰ চিলাই মই কৰি লৈছোঁ তাৰপিছত এইফালে আমাৰ যিটো ফিটিং কৰিব লাগিছিলে ছাইড চিলাইটো সেইটোও মই কৰি লৈছোঁ আৰু এইখিনি অ'পেন থাকিব পেটিকোটবিলাকত এইটো অ'পেনে থাকে আৰু এইফালে আপোনালোকে ভিতৰত ৰছী সুমুৱাই দিব পাৰিব ৰছীটো আপোনালোকে বনাই ল'ব ইজি হয় তাৰপিছত মই তলৰ ফালে দেখুৱাই আছোঁ এইটো চাওক এইটো তলৰ ফালে এইটো তলৰ ফালে মই চিলাইটো কৰি লৈছোঁ মই এইটো ছিংগল চিলাই মাৰিছোঁ আপোনালোকে যদি ডাবল চিলাই মাৰিব বিচাৰে তেনেহ'লে মাৰিব পাৰিব ঠিক আছে ফ্ৰেণ্ডছ এবাৰ মই আপোনালোকক ভালকৈ পেটিকোটটো মানে দেখাই দিছোঁ আশা কৰিলোঁ আজিৰ ভিডিঅ'টো আপোনালোকে সকলোৱে ভাল পাইছে বুলি যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্টছ নিশ্চয় কৰিব আৰু আপোনালোকে যদি মোৰ ভিডিঅ'জবোৰ ভৱিষ্যত দিনত পাই থাকিব বিচাৰিছে তেনেহ'লে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ছাবস্ক্ৰাইব অপশ্যনটো আপোনালোকে প্ৰথমতে টিপি ল'ব তাৰপিছত কাষত এটা বেল আইকন থাকিব সেই বেল আইকনটো আপোনালোকে লগে লগে টিপি দিব তেতিয়াহে মোৰ ভিডিঅ'জবোৰ আপোনালোকে মই যেতিয়াই দিম আপোনালোকে লগে লগে পাই যাব তেনেহ'লে ফ্ৰেণ্ডছ আজিৰ এই ভিডিঅ'টো মই ইমানতে সামৰিলোঁ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানে ধন্যবাদ।